T20 বিশ্বকাপ 2024 কো গটিয়ে মাসৰ কম সময় বাকি ৰহিছি ইয়া পূৰ্বৰ ভাৰতীয় দলৰ জৰ্সি লঞ্চ হৈছি ভাৰতীয় দলৰ জৰ্সি বিশ্ব ক্ৰীড়া পোশাক ব্ৰাণ্ড আডিডাস দ্বাৰা নিৰ্মিত হৈছি বৰ্তমান আডিডাস ইণ্ডিয়া ইনষ্টাগ্ৰাম ৰে গ্ৰাফিক্স মাধ্যমৰে ভাৰতীয় দলৰ জৰ্সি আনুষ্ঠানিক ভাৱে লঞ্চ কৰিছি BCCI ও আডিডাস খাস শৈলীৰে ভাৰতীয় দলৰ T20 জৰ্সিকু হেলিকপ্টাৰ জৰিয়তে লঞ্চ কৰিছন্তি ৰিলিজ হৈতিবা ভিডিঅৰে অধিনায়ক ৰোহিত শৰ্মা কুলদীপ যাদৱ আৰু ৰবীন্দ্ৰ জাডেজাকু দেখিবাক মিলিছি ৰোহিত কুলদীপ আৰু জাডেজাকু কিছু ইশাৰা কৰিছন্তি এই সময়ৰে হেলিকপ্টাৰ টিম ইণ্ডিয়াৰ জৰ্সিকু নেই উৰি যাওছি নুয়া জৰ্সিৰে বেকৰে ত্ৰিৰংগা ৰঙৰ ভি শেপ ৰହିଛି জৰ্সিৰ আগ আৰু পছ ভাগ নীল ৰঙ ৰହିଛି ইয়াৰ উভয় পাৰ্শ্বৰে গেৰুৱা ৰঙৰ ধাৰ ৰହିଛି জৰ্সি লঞ্চ হোৱা পূৰ্বৰু ইয়াৰ ফটো সামাজিক গণমাধ্যমৰে লিক হৈছিলা এবে আডিডাস জৰ্সিকু আনুষ্ঠানিক ভাৱে জাৰি কৰিছি প্ৰত্যেক ICC টুৰ্ণামেণ্ট পূৰ্বৰু দলগুড়িক নূতন জৰ্সি অনাৱৰণ কৰিথান্তি ক্রিকেট প্রশংসক ভারতীয় ক্রিকেট দলর টি-20 বিশ্বকাপ জার্সি কেমিতি রহিব তাকু চাহি রইতিলে তবে আডিডাস হেউছি বিসিসিআই র কিট স্পন্সর এহা দিনিকিয়া ও টি-20 পাই ভিন্ন ভিন্ন পোশাক প্রস্তুত করিথায় তবে দিনিকিয়া জার্সির কলর রহিথায় এবং টি-20 জার্সি বিনা কলর সহিত অশোক চক্র চিহ্ন রহিথায় ସୂଚନା ଅନୁସାରେ ଭାରତ ଜୁନ୍ 5ରେ ଆୟର୍ଲାଣ୍ଡ ବିପକ୍ଷ ମ୍ୟାଚ୍ରୁ ନିଜର ବିଶ୍ୱକପ୍ ଅଭିଯାନ ଆରମ୍ଭ କରିବ ଭାରତ ସହ ଏ ଗ୍ରୁପ୍ରେ ପାକିସ୍ତାନ ଆମେରିକା କାନାଡ଼ା ଓ ଆୟର୍ଲାଣ୍ଡ ରହିଛି 9 ତାରିଖରେ ଭାରତ ଓ ପାକିସ୍ତାନ ମଧ୍ୟରେ ମହା ମୁକାବିଲା ଖେଳାଯିବ 12 ତାରିଖରେ ଆମେରିକା ଓ ଜୁନ୍ 15ରେ କାନାଡ଼ା ବିପକ୍ଷରେ ଦଳ ନିଜର ପରବର୍ତ୍ତୀ ମୁକାବିଲା ଖେଳିବ